পল্টন বজাৰত থকা জুডিঅ'লৈ আজি বজাৰ কৰিবলৈ যাওঁ আহক। আৰু জুডিঅ' হৈছে টাটা কোম্পানীৰ দ্বাৰা স্বতাধিকৃত এটা বাজেট ফ্ৰেণ্ডলি ফেশ্বন ব্ৰেণ্ড। আমি নাৰীসকলক ঢেৰ কাপোৰ লাগে, এইটো কিন্তু একদম সত্য কথা। এতিয়া কথা হৈছে আমি কাপোৰো কিনিম লগতে টকা পইচাও সাঁচিম, সেইকাৰণে আহিছোঁ জুডিঅ'লৈ। এতিয়া চাওঁ ইয়াতে কিমান কমত কি কি কাপোৰ পোৱা যায়, আপোনালোকক দেখাম আৰু মই কি কি বজাৰ কৰোঁ সেইখিনিও দেখাম। আৰু ভিতৰলৈ আহি দেখিলোঁ যে হয়, প্ৰাইচ টেগবিলাক বেছি নাই, মানে মই 1000ৰ ওপৰত একো বস্তুৱে দেখা নাই। আৰু কাপোৰৰ মানদণ্ডবিলাকো উন্নত, এইটো দেখি মোৰ বহুত বেছি ভাল লাগিলে। এতিয়া মোক কিবা এটা বিশেষ উদ্দেশ্যতহে কেইটামান কাপোৰ লাগে, মোক মানে অকণমান ট্ৰেভেল ফ্ৰেণ্ডলি কাপোৰ লাগে। ক'ত ফুৰিব গৈছোঁ, কি কৰি আছোঁ আপোনালোকে ভিডিঅ'বিলাকত গম পাই থাকিব বাৰু। এতিয়া আপোনালোকক থুলমূলকৈ দেখুৱাই দিছোঁ ইয়াতে কেনেকুৱা ধৰণৰ কি কি কাপোৰ পায় মানে। আৰু কাপোৰবিলাকৰ প্ৰাইচ টেগবিলাকো দেখাই দিছোঁ, দামটো কেনেকুৱা কি ধৰণৰ আপোনালোকৰ নিশ্চয় আইডিয়া এটা হ'ব। আৰু এইবিলাক হৈছে একদম লেডিজৰ চিম্পল টি শ্বাৰ্ট, একদম চিম্পল 199ত। আৰু কাপোৰৰ মানে মানদণ্ডটো মোৰ ভাল লাগিছে, বিশেষ একো প্ৰিণ্ট বা তেনেকুৱা নাই, কিন্তু মোৰ ভাল লাগিছে মানে টি শ্বাৰ্টকেইটা 199ত। আৰু এতিয়া আহিছোঁ কুৰ্তাৰ ছেকশ্যনলৈকে, 299ত এইকেইটা কুৰ্তা আছিলে, আৰু তাৰ বিপৰীতে আছে 499, মানে 500 টকাৰ ভিতৰৰ কুৰ্তাবিলাক। এইকেইটা এ লাইন কুৰ্তা হয়, মানে একদম চিধা যে ছাইডত ফালা থাকে তেনেকুৱা টাইপৰ। এতিয়া ইয়াতে মোৰ কেইটামান প্ৰিণ্ট যথেষ্ট ভাল লাগিছে, এইটো প্ৰিণ্ট বহুত বেছি ভাল লাগিছিলে। ধুনীয়াকৈ হেয়াৰ ষ্টাইল কৰি ধুনীয়া কাণফুলি এযোৰ পিন্ধি এইটো পিন্ধি গ'লে মানে ধুনীয়াকৈ লেগিংছ বা প্লাজৰ লগত ভাল লাগিব, আৰু এইটো প্ৰিণ্টৰো ভাল লাগিছিলে। কিন্তু কথাটো হৈছে, মই ক'লোঁ নহয় মোক ট্ৰেভেল ফ্ৰেণ্ডলি কাপোৰ লাগে, অলপ গৰমত পিন্ধিব পৰা তেনেকুৱা লাগে। মোৰ এইকেইটা ভাল লাগিছে বাৰু, এইটো ইমান ভাল লগা নাই। সেই দুটা যে দেখাইছিলোঁ প্ৰথমতে, এই দুটা ভাল লাগিছে, সেইকাৰণে নলওঁ। এতিয়া আৰু অলপ বিচাৰোঁ পাওঁ নেকি, এইটো পাই গ'লোঁ। সেইফালে এটা অৰেঞ্জ আৰু য়েল্ল' পিংক কেনেকুৱা টাইপৰ আছে সেইটো ল'ম। এতিয়া মই আপোনালোকক কুৰ্তাবিলাক এইবিলাক দেখাই দিছোঁ, এইটো এটা ভাল লগা। আপোনালোকৰ কোনটো কোনটো কুৰ্তা ভাল লাগিছে ক'বচোন বাৰু। আৰু এইখিনি হৈছে 399ৰ কুৰ্তা, আৰু এই কুৰ্তাটো মোৰ বহুত বেছি ভাল লাগিছিলে। আৰু এইটোৰ কাপোৰটো হৈছে ভিস্কচ ৰেয়ন বুলি কয়, মানে এইটো ইস্ত্ৰি কৰিব নালাগে আৰু গৰমত পিন্ধিব খুব বেছি ভাল লগা। এইটো মানে মোৰ 1 নম্বৰ পচন্দৰ হৈছে। আৰু বিচাৰিলোঁ বাকীবিলাক মানে কুৰ্তা ঠিকে থাকে লাগিছে মানে, কিন্তু মই যিটো ট্ৰেভেল ফ্ৰেণ্ডলি বিচাৰি আছোঁ তেনেকুৱা নহয়। এতিয়া আপোনালোকে কমেণ্ট কৰি ক'বচোন আপোনালোকৰ ইয়াৰে কোনকেইটা কুৰ্তা ভাল লাগিছে মানে। থুলমূলকৈ কাপোৰবিলাক দেখাই দিলোঁ, এতিয়া আহিছোঁ শ্বু ছেকশ্যনলৈকে। ইয়াতে শ্লিপাৰ আছে, শ্বু কিছুমান আছে, ওপৰত দামবিলাক লিখাই আছে, আপোনালোকে চাব পাৰিব। মোৰ কিন্তু এনেকুৱা লাগিলে, শ্বুবিলাক বহুত বেছি ধুনীয়া, চেণ্ডেলবিলাকো বহুত ধুনীয়া, শ্লিপাৰবিলাকো ধুনীয়া, মানে দামটো ইমান বেছি নহয় আৰু মানে, আৰু চেণ্ডেলৰ কোৱালিটিবিলাকো মোৰ ভাল লাগিছে। এতিয়া আপোনালোকে কমেণ্ট কৰি ক'বচোন এতিয়ালৈকে কোনে কোনে জুডিঅ'লৈ বজাৰ কৰিব আহিছে, আৰু কোনে জুডিঅ'লৈ বজাৰ কৰিম বুলি মানে আহিম বুলি ভাবি আছে। আৰু জুডিঅ' অকল পল্টন বজাৰ বুলিয়ে নহয়, তলা চাৰিআলিত আছে, 6 মাইলত আছে, লখৰাটো আছে, বাকীকেইখনলৈ মই গৈ পোৱা নাই, মই এইখনলৈকে প্ৰথম আহিছোঁ জুডিঅ'। মই কি ল'লোঁ এয়া আপোনালোকক দেখাইছোঁ, কুৰ্তাটো ল'ম বুলি কৈছিলোঁ যে এক্সট্ৰা স্মল চাইজটো মোৰ তাতে একদম পাৰফেক্টলি হ'ল, আৰু কুৰ্তাটো মোৰ বহুত বেছি ভাল লাগিলে গৰম দিনত, মানে একদম পাৰফেক্ট আৰু বহুত ট্ৰেভেল ফ্ৰেণ্ডলি, গতিকে কুৰ্তাটো ল'লোঁ। আৰু কুৰ্তাৰ লগত ল'লোঁ এই দুটা টি শ্বাৰ্ট, যাতে প্লাজৰ লগতো পিন্ধিব পাৰি, জিন্সৰ লগতো ভাল লাগে। আৰু এইটো মই স্মল চাইজৰে ল'লোঁ নেকি, একদম চিম্পল মানে আৰু ট্ৰেভেল ফ্ৰেণ্ডলি এই দুটা টি শ্বাৰ্ট ল'লোঁ। আৰু চাওঁ ৰ'ব কি কি লওঁ। এইফালে আহিছোঁ মেকআপ ছেকশ্যনলৈকে, ইয়াতে বিভিন্ন ধৰণৰ মেকআপৰ বস্তু আছে, আৰু লগতে ধুনীয়া ধুনীয়া নেইল পলিচবিলাক আছে। আৰু নেইল পলিচবিলাকৰ এটাৰ দাম হৈছে 79, মানে 79 টকা। এতিয়া মেকআপ মই তেনেকৈ নকৰা নাযায়, কিন্তু নেইল পলিচৰ চখ মোৰ বহুত বেছি আছে। এতিয়া নেইল পলিচ ইমান একেলগে দেখা পায় কোনটো লওঁ কোনটো নলওঁ লাগিছে, কেইটামান ট্ৰাই কৰি চালোঁ, ট্ৰাই কৰি চাই এইটো ব্লু যিটো আছে স্পাৰ্কল থকা এইটো ভাল লাগিলে, আৰু এইটো পিংক কালাৰটো ভাল লাগিলে, এইটো ল'লোঁ। তাৰপিছত ওপৰত আৰু এটা ফ্ল'ৰ আছে জুডিঅ'ৰ, এতিয়া তালৈকে যাওঁ, তাতনো কি কি পায় আপোনালোককো দেখাওঁ আৰু ময়ো চাওঁ। যিটো তলৰ ফ্ল'ৰটো আছে তাত লেডিজ কালেকশ্যনখিনি আছে আৰু লেডিজ ইনাৰ গাৰ্মেণ্টছো আছে, আৰু ওপৰৰ ছেকশ্যনটোত মেনছ কালেকশ্যনবিলাক আছে। আৰু এইবিলাক মেনৰ কাপোৰবিলাক মই অকণমান আপোনালোকক প্ৰাইচ টেগৰ সৈতে দেখাই দিছোঁ, পুৰুষসকলৰ এটা আইডিয়া হৈ যাব কেনেকুৱা কি পায়। আৰু পুৰুষসকলৰো কাপোৰবিলাকৰ দাম মই কিন্তু 1000ৰ ওপৰত মই দেখাই নাই, সেনেকুৱা চব 699, 799 তেনেকুৱা ধৰণৰে দেখিছোঁ। থুলমূলকৈ আপোনালোকক আইডিয়া এটা দি দিছোঁ পুৰুষসকলে যাতে ষ্টুডিঅ'লৈ আহিলে মানে কি কি বস্তু পায় তেওঁলোকৰ এটা আইডিয়া হৈ যায়। আৰু এই ওপৰৰ ছেকশ্যনটোতে আৰু চিলড্ৰেনৰো বস্তুবিলাক পায়, তাৰমানে বৰ ধুনীয়া ধুনীয়া তেওঁলোকৰ ধুনীয়া ধুনীয়া কাপোৰবিলাক আছে। মই এটা মান্থটো লিখাই আছে, 9 মান্থ টু 5 ইয়াৰ্ছ, একদম 14 বছৰীয়ালৈকে। মই আপোনালোকক সৰু ল'ৰা ছোৱালীৰো কেনেকুৱা ধৰণৰ কি কি কাপোৰ পোৱা যায় ভিডিঅ'টোৰ যোগেৰে থুলমূলকৈ দেখাই দিছোঁ, যাতে মানে আপোনালোকৰ এটা আইডিয়া হৈ যায় জুডিঅ'ত মানে সৰু ল'ৰা ছোৱালীৰ কাপোৰ কেনেকুৱা ধৰণৰ কি কি পায়।
আৰু হৰু লৰা ছালিবিলাকৰ জন্মদিন হলে বা তেনেকুৱা কিবা গিফট দিব লাগিলে ইয়াতে মানে মই পাৰফেক্টলি মানে কিছুমান কাপোৰ পাইছোঁ যাতে সৰু বাচ্চা কোনোবা কিবা এনেকুৱা নিমন্ত্ৰণ হ'লে গিফট দিবলৈ কিন্তু বহুত বেছি ভাল হ'ব আৰু এই টিকলা টিকলা ফ্ৰকবিলাক দেখি ইমান ভাল লাগিছে মানে মোৰ মানে সৰু ল'ৰা ছোৱালীৰ কাপোৰবোৰ ডাঙৰতকৈ বেছিয়ে পচন্দ হয় আমাৰ এনেকুৱা প্ৰিণ্টৰ ক'তনো থাকে আৰু দিয়কচোন আমিতো ডাঙৰেই হ'লোঁ এতিয়া মই আশা কৰিলোঁ মাতৃসকলৰো এই ভিডিঅ'টো চাই নিশ্চয় অকণমান হ'লেও কিবা এটা কামত আহিছে মানে তলৰ ফ্ল'ৰলৈ আহি মই যেতিয়া বিল পে'মেণ্ট কৰিব ক'লোঁ বিল পে'মেণ্ট কৰা কাউণ্টাৰৰ কাষতে দেখিলোঁ এই ধৰণে চাৰিটা নেইল পলিচৰ কব্ব আছে দামটো কিবা 100 কিবা তেনেকুৱা ধৰণৰ আছিলে বডি মিষ্টবিলাক আছে বডি লোচন আছে মানে বিভিন্ন ধৰণৰ অন্য কিছুমান বস্তু আছে ইয়াতে মই বাৰু বিশেষ একো নল'লোঁ কাপোৰ আৰু এইখিনি নেইল পলিচ দুটাই ল'লোঁ তাৰপিছত ধুনীয়াকৈ বিল পে'মেণ্ট কৰিলোঁ আৰু বিল পে'মেণ্ট কৰি ঘৰলৈ ঘূৰি আহিলোঁ এতিয়া আশা ৰাখিলোঁ এই ভিডিঅ'টো নিশ্চয় আপোনালোকৰ অকণমান টিকলামান হ'লেও কিবা এটা কামত আহিছে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব বুলিও আশা ৰাখিলোঁ ঠিক আছে বাৰু তেতিয়াহ'লে মোৰে কোনোবা এটা অন্য ভিডিঅ'ত অতি সোনকালে আপোনালোকক পুনৰ লগ পাই আছোঁ।